এহাতে বিছনি আনহাতে এটা লেপ। অখিল গগৈ ইজ মাই নেম। বিছনিৰ যুগলৈ ঘূৰি যাব লাগিব, লেমৰ যুগলৈ ঘূৰি যাব লাগিব, অসমৰ মানুহ পুৰণিকলীয়া লেমৰ যুগলৈ ঘূৰি যাব লাগিব। আৰু সেইকাৰণে অসম বিধানসভাৰ প্ৰথম দিনটোত আমি প্ৰতিবাদ সাব্যস্ত কৰি অসমক, অসমত বিদ্যুৎ উৎপাদনৰ ক্ষেত্ৰত ছেল্ফ সাফিচিয়েণ্ট, আত্মনিৰ্ভৰশীল হ'বলৈ আমি দাবী উত্থাপন কৰিছোঁ। বিদ্যুতৰ নাটনি আৰু অস্বাভাৱিক লোড শ্বেডিঙৰ ব্যতিক্ৰমীৰ ৰূপত প্ৰতিবাদ বিধায়ক অখিল গগৈ। বিধানসভাৰ শৰৎকালীন অধিৱেশনৰ প্ৰথম দিনতেই ইয়া বিধানসভা চৌহদত অখিল গগৈ। বিজুলীৰ উৎপাদন নাই, বিজুলীৰ ট্ৰান্সমিশ্যন নাই, বিজুলী ক্ৰয় কৰিব পৰা নাই, বিজুলী যোগান ধৰিব পৰা নাই, মানুহৰ অৱস্থা হাহাকাৰ, মানুহ গৰমত দগ্ধ হৈ গৈছে, ব্যৱসায় বাণিজ্য বন্ধ হৈ গৈছে, হস্পিটেলত ECG কৰিব নোৱাৰে, হস্পিটেলৰ কাম কাজ নচলে। ক্ষিপ্ৰ ব্যৱস্থা ল'ব লাগে চৰকাৰে, অন্যথা মান্ধাতা যুগলৈ ঘূৰি যাব অসম, দাবী অখিল গগৈ। অতি সোনকালে বিজুলীৰ ওপৰত এটা ব্যৱস্থা চৰকাৰে গ্ৰহণ কৰিব লাগে, নহ'লে অসমৰ অৱস্থা আকৌ মান্ধাতা যুগলৈ ঘূৰি যাব। অসমৰ মানুহ আকৌ ইলেক্ট্ৰিচিটি নহয়, পুৰণিকলীয়া চাকিৰ যুগলৈ ঘূৰি যাব লাগিব। বিজেপি চৰকাৰে অসমত 1 মেগাৱাটো বিদ্যুৎ উৎপাদন কৰিবলৈ সক্ষম নোহোৱা বুলি অভিযোগ তুলি অখিল গগৈৰ দাবী। বিজেপি চৰকাৰৰ দিনত 1 মেগাৱাট বিজুলী উৎপাদন কৰিব পৰা নাই। ভিক্ষাৰ জুলুঙালৈ মুখ্যমন্ত্ৰীয়ে গৈ দিল্লী পাবলগীয়া হৈছে 300 মেগাৱাট বিজুলী পাবৰ কাৰণে। আৰু যেতিয়ালৈকে বিজুলী উৎপাদন কৰিব নোৱাৰিব তেতিয়ালৈকে বিজুলী ক্ৰয় কৰি অসমৰ মানুহক দিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ। বিদ্যুতৰ নাটনিৰ কথা ক'বলৈ গৈ বিধায়ক অখিল গগৈ সোঁৱৰাই দিলে বিজেপিৰ 24 ঘণ্টাই বিজুলী যোগানৰ নিৰ্বাচনী প্ৰতিশ্ৰুতিৰ কথা। 24 ঘণ্টাৰ বিজুলীৰ যি প্ৰতিশ্ৰুতি আছিলে, এই প্ৰতিশ্ৰুতি ৰক্ষা কৰাত ব্যৰ্থ হৈছে আৰু সেই প্ৰতিশ্ৰুতি ৰক্ষা কৰিবৰ কাৰণে চৰকাৰক আমি দাবী উত্থাপন কৰিছোঁ। আজি মুখ্যমন্ত্ৰীজনে বিৰাট ডাঙৰ ডাঙৰ কথা কয়, অসমখন একেবাৰে উন্নত ৰাজ্য কৰি দিলোঁ বুলি কয়। আজি দেখা গৈছে যে অসম কোনোফালে উন্নত ৰাজ্য হোৱা নাই। বিদ্যুৎ উৎপাদনত যদি ব্যৰ্থ হয় তেতিয়াহ'লে তেওঁলোক ক'ত সফল? গতিকে এই মুহূৰ্তত চৰকাৰক আমি বিদ্যুৎ ক্ষেত্ৰৰ যি সমস্যা, এই সমস্যা সমাধান কৰিবৰ কাৰণে দাবী উত্থাপন কৰিছোঁ। পিছে অখিল গগৈৰ এনে অভিনৱ প্ৰতিবাদৰ প্ৰতিক্ৰিয়া বিজেপি বিধায়ক মানৱ ডেকাৰ। এই পৰিস্থিতিৰ বাবেই অখিল গগৈয়ে দায়ী। অখিল গগৈ দায়ী তাৰ কাৰণে আন্দোলনবিলাক কৰে যে NSPC আন্দোলন কৰা নাছিলে যে তেওঁ কওক, এতিয়া লাইট লাগেনে, তেওঁক লেম্প লাগেনে, লাইট লাগে, তেওঁহে ডিচিশ্যন ল'ব, তেওঁ বিচনি মাৰি থাকিব, তেওঁ দায়ী তাৰ কাৰণে। অসমত য'তেই বিদ্যুৎ প্ৰকল্প কৰিব লোৱা হয় অখিল গগৈ তাৰ আগত গৈ তাতে আন্দোলন কৰিবলৈ বহি যায়। গতিকে দুইফালেতো হ'ব নোৱাৰে ন, তেওঁ ক্লিয়াৰ কৰক যে বিদ্যুৎ লাগে যদি বিদ্যুৎ কেনেকৈ, এতিয়া অখিল গগৈ এখন কাণত এটা ৱায়াৰ লগাই দিলেতো আৰু কাৰেণ্ট প্ৰডিউচ নহ'ব। কাৰেণ্ট প্ৰডিউচ হ'বলৈ হাইড্ৰ' প্ৰজেক্ট লাগিব, ছ'লাৰ প্ৰজেক্ট লাগিব। প্ৰতিক্ৰিয়া ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকনৰো। আজি তেখেতে লেম্প লৈ প্ৰতিবাদ কৰিছে, কাইলৈ NSPC প্ৰতিবাদ কৰিব, কথা দুয়োটাই এটা বেলেগ নহয় জানো। লেম্প লৈ প্ৰতিবাদ কৰিছে মানে কাৰেণ্ট নাই, কাৰেণ্টটোতো আৰু ফেঞ্চি বজাৰত কিনিব পৰা বস্তু নহয়, এইটো প্ৰডাকশ্যন হ'ব লাগিব, আমি দেশৰ ভিতৰত কিনি আনিব লাগিব। পুনৰ অখিল গগৈ ৰাতিপুৱা শুই উঠাৰ লগে লগে অখিল গগৈ ভাবি লয় যে আজি মই ৰাতিপুৱাৰ পৰা কিটো নেগেটিভ কৰিব পাৰোঁ, আৰু সেইধৰণেই আৰম্ভ কৰিছে। পিছে অখিল গগৈ নিৰ্বিকাৰ এনে প্ৰতিক্ৰিয়াৰ প্ৰতি, বিপৰীতে সদনৰ বাহিৰৰ দৰে ভিতৰতো বিদ্যুতৰ নাটনিক লৈ সৰব ভূমিকা বিধায়কগৰাকীৰ। ভিডিঅ' জাৰ্নেলিষ্ট হেমন্ত শৰ্মা আৰু অৱনী বেজবৰুৱাৰ সহযোগত অমৰেন্দ্ৰ ডেকাৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।